সুপ্রভাত নমস্কার এটি বাতৰিলৈ আপোনাক স্বাগতম ষ্টুডিঅত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা আৰম্ভণিতে এই সবাতকৈ ডাঙৰ খবৰটো গুৱাহাটীৰ দুগৰাকী যুৱতী সন্ধানহীন হৈছে নিখোজ দুয়োগৰাকী যুৱতীৰ ঘৰ খাৰখুলেত যুৱতী দুগৰাকী আলফা স্বাধীনত যোগদানৰ সন্দেহ কৰা হৈছে উজনিৰ এজন শীৰ্ষ আলফা নেতাৰ তত্ত্বাৱধানত যোগদানৰ সন্দেহ কৰা হৈছে এটা ব্যক্তিগত প্ৰতিষ্ঠানত কৰ্মৰত আছিল যুৱতী দুগৰাকী অৱশ্যে এই পৰ্যন্ত আৰক্ষীয়ে প্ৰকাশ কৰা নাই কোনো ধৰণৰ তথ্য কিন্তু তীব্র চাঞ্চল্যর সৃষ্টি হয়েছে আর রহস্যরও সৃষ্টি হয়েছে কারণ গুয়াহাটির দুগারী যুবতী সন্ধানহীন হয়ে পড়েছে আর নিখোঁজ দুইগারী যুবতীর ঘর খারগুলিত আলফা স্বাধীনত যোগদানের সন্দেহ করা হয়েছে এই যুবতী দুগারী উজনির এজন শীর্ষ আলফা নেতার তত্ত্বাবধানতেই যোগদানের সন্দেহ করা হয়েছে এটা ব্যক্তিগত প্রতিষ্ঠানত কর্মরত আছিল যুবতী দুগারী অবশ্যই এই পর্যন্ত আরক্ষীয়ে প্রকাশ করা নাই কোনো ধরনের তথ্য যুবতী দুগৰাকী প্ৰকৃততে আলফাত গৈছিল নাই সেয়া এতিয়ালৈকে স্পষ্ট হোৱা নাই কিন্তু পৰিয়ালৰ মাজত এতিয়া হাহাকাৰ অৱস্থা ইতিমধ্যেই বাসগৃহৰ পৰা কালি সন্ধিয়াৰ ভাগত আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছিলোঁ মাতৃৰ ক্ৰন্দনৰত অৱস্থা দেখিবলৈ পোৱা গৈছিল কান্দি কান্দি পৰিয়ালৰ লোকসকলে কাকুতি মিনতি কৰিছিল যাতে নিজৰ সন্তানক পুনৰ উভতাই অনা হয় সকলো যাতে ব্যৱস্থা কৰা হয় কিন্তু আৰক্ষীয়ে এতিয়ালৈকে স্পষ্টীকৰণ দিব পৰা নাই যে এই যুৱতী দুগৰাকী আলফা স্বাধীনতেই যোগদানৰ বাবে গৈছে উজনির এজন শীর্ষ আলফা নেতার তত্ত্বাবধানতেই যোগদানের সন্দেহ করা হয়েছে কিন্তু এটা সকল বিষয় সন্দেহের আবর্তত আছে কোনো স্পষ্ট তথ্য উল্লেখ করা হওয়া নাই চাচোন আলফাৰ ল'ৰাবিলাক এনেকৈ সোমাই গৈছে গৈ পেলাই তাতে কিমান মানুহ মাৰিছে কাটিছে চাচোন চাচোন পঢ়িলে বোলে দুখ লাগে মই সেইকাৰণে পঢ়োঁ আপুনি পঢ়ে মই অলপ চলপ মই পঢ়া শুনা আছে মই অলপ চলপ পঢ়োঁ মই পঢ়ি পেলাই মই এইবিলাক একো আলোচনা নকৰোঁ কিমান দিন ধৰি চলি আছিল এইবিলাক তাইৰ আজি বাপেক মানে এক বছৰৰ পিছততো এবাৰ গৈছিলে ওলাই এবাৰ গৈছিলে ওলাই তাই লিখি থৈ গৈছিলে বিচনাত মানে লিখি থৈ গৈছে মই আলফাত যাম মোক কোনো বিচাৰিব নালাগে এবছৰ পূৰ্বে গৈছিলে এবছৰ নহয় বাপেক মৰা এবছৰ পিছত আজি বাৰ চন মানে এঘাৰ চনত দেউতাক ঢুকাইছে বাৰ চনত মানে বাৰ চনত বাৰ চনত এবাৰ গৈছিলে আপুনি আৰু আপোনালোকে যেনেকে পাৰে মোক সহায় কৰক আৰু সেইখিনি ছোৱালীজনী ওলাই দিওঁ এনেকুৱা মাৰ পিট ক'ত কি কেনেকৈ কিবা মাৰামাৰি হয় বন্দুক দি কোনোবাই গুলিয়াই দিয়ে এনেকৈ মই সহ্য কৰিব নোৱাৰোঁ মোৰ ছোৱালীজনী যেনে তেনে ঘূৰাই দিব লাগে আৰু মই সেয়ে মিনতি কৰিছোঁ তাৰমানে কি মই মোৰ ভাগিন বোৱাৰীটোই মেছেজ ফোন কৰিছিলে ফোন কৰোঁতে এইটো কালি গধূলি কৰিলে কওঁতে ময়ো আছিলোঁ বহি বহি থাকোঁতে তাই ফোন কৰিলে ফোন কৰোঁতে তাই ৰিচিভ নকৰিলে ৰিচিভ নকৰি পেলাই তাই কৈছে মই এটা ইণ্টাৰভিউ দি আছোঁ ইণ্টাৰভিউটো মই কিবা এপ্লিকেশ্যন লিখি আছোঁ আপোনালোকে আপুনি অলপ ৰখক মই অলপ দেৰিকৈ ফোন কৰি আছোঁ এইবুলি কৈ আৰু যি ৰিচিভটো কাটি দিলে মানে ফোনটো কাটিলে আৰু নকৰিলে আৰু ক'লে যে ছোৱালীজনী চাৰিজনী চাৰিজনী ছোৱালী যাব কৈছে মোৰ লগত আৰু চাৰিজনী ছোৱালী আছে ফোন কৰি কৈছে মেছেজ মেছেজত দিছে পঢ়িছিলে কিতাপ কিতাপ আনি পঢ়া বেছি দিন হোৱা নাছিলে যদিও তেওঁ আগৰ পৰা এটা আগ্ৰহ আছিলে যে তেওঁ আলফাৰ প্ৰতি তেওঁ যোৱাৰ এটা আশা আছিলে আগ্ৰহ আছিলে তেওঁ খুব আগতে নিউজ চাইছিলে পেপাৰ দিয়া আৰ্টিকেল আলফাৰ বিষয়ে যিবিলাক আৰ্টিকেল দিছিলে নিউজ পেপাৰত চব মানে তেওঁ কাটি ৰাখিছিলে বা খুব বেছি পঢ়িছিলে তেওঁ খুব বেছি এটা আগ্ৰহ আছিল তেওঁ সৰুৰ পৰা তেওঁ আলফাত যাব বুলি তেওঁৰ এটা মন আছিলে তেওঁ পিছে যোনদিনা তেওঁ ইয়াৰ আগৰ পৰা যোনদিনা গৈছিলে সেইবাৰ তেওঁ আমি পুলিচ কমপ্লেইন দিওঁতে তেওঁ ঘূৰি আহিছিলে পিছে তেওঁ সেইবাৰ ঘূৰি আহিলে তেওঁ ভয় খাই পেলাই পুলিচ কমপ্লেইন নহ'ব বুলি তেওঁ ঘূৰি আহিলে পিছে এইবাৰ তেওঁ গুচি গ'ল আৰু এইবাৰ আমালৈ একো লিখিও নগ'লে যে অমুকত যাই আছোঁ এগৰাকী যুৱতীৰ পূৰ্বৰ হিষ্ট্ৰী আছে আলফালৈ যোৱাৰ 2012 চনত তেওঁ আলফালৈ গৈছিল পত্ৰ লিখি সেই কথা উল্লেখ কৰিছে পৰিয়ালৰ সদস্যসকলে আমাৰ জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিক আছে লাইভত ঋত্বিক কৌশিক অধিক জানিব বিচাৰিছোঁ আৰক্ষীয়ে এতিয়ালৈকে কোনো তথ্য সদৰি কৰা নাই কিবা নতুনকৈ তথ্য আহিছে নেকি আৰক্ষীৰ হাতত চাওক প্ৰাঞ্জল ইতিমধ্যে পৰিয়ালৰ লোকৰ ভাষ্য সকলোৱে শুনিছে যিগৰাকী যুৱতীৰ কথা কোৱা আছে সৰস্বতী দাস খাৰঘুলিত যি পাহাৰৰ ওপৰত তেওঁলোকৰ ঘৰ আছে আৰু সেই যুৱতীগৰাকীৰ পূৰ্বেও 2012 চনত পৰিয়ালে উল্লেখো কৰিছিল যে যুৱতীগৰাকী আলফালে যাওঁ বুলি পত্ৰ লিখি ঘৰৰ পৰা ওলাই গৈছিল কিন্তু পৰৱৰ্তী সময়ত তেওঁ লোকে ভৰলু মুখত তেওঁক উদ্ধাৰ কৰি ঘৰলৈ পুনৰ ঘূৰাই লৈ আহিছিল আৰু বৰ্তমান যুৱতীগৰাকীৰ বয়স 26 বছৰ বুলি পৰিয়াল লোকে জনাইছে কিন্তু এতিয়াও স্পষ্ট হোৱা নাই যে যুৱতীগৰাকীৰ লগত আন এগৰাকী যুৱতীৰ কথা আমি যি তথ্য পাইছিলোঁ যে গুৱাহাটীৰ আন এগৰাকী যুৱতীও সন্ধানহীন হোৱাৰ তথ্য আমি পাইছিলোঁ কিন্তু সেই যুৱতীগৰাকীক এতিয়ালৈকে
এতিয়ালৈকে চিনাক্ত কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষীৰ ফালৰ পৰা। ইতিমধ্যে লতাশিল আৰক্ষীও কালি নিশাৰ ভাগত আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰজী হাজৰিকাৰ লগত পৰিয়ালৰ ঘৰলৈ গৈছিল আৰু পৰিয়ালৰ ঘৰলৈ উল্লেখ কৰিছিল যে বুধবাৰে অন্তিমটো মেছেজ আহিছিল যে চাৰিগৰাকী যুৱতীহঁতে তেওঁলোকে ডিব্ৰুগড়ত উপস্থিত সুকলমে উপস্থিত হ'ল বুলি। আৰু বৰ্তমান সময়লৈকে কিন্তু আৰক্ষীয়ে এতিয়াও স্পষ্ট কৰিব পৰা হোৱা নাই যে যুৱতীগৰাকীয়ে আলফালে প্ৰকৃততে গৈছেনে আন কোনো আন স্থানত ক'ৰবাত আছে। কিন্তু সন্দেহ কৰা হৈছে যে আলফাত যোগদান কৰাৰ কাৰণেই তেওঁলোকে মঙলবাৰে ঘৰৰ পৰা গৈছিল আৰু বুধবাৰে তেওঁলোকে হয়তো সেই যিগৰাকী উজনি অসমৰ যিগৰাকী আলফাৰ নেতাৰ কথা উল্লেখ কৰা হৈছে সেই নেতাৰ লগত যোগাযোগ কৰি তেওঁ আলফাৰ যিকোনো এটা কেম্পলৈ গৈছে বুলি। কিন্তু বৰ্তমান সময়লৈকে আৰক্ষীও নিশ্চিত হ'ব পৰা নাই আৰু আৰক্ষীৰ ওচৰতো কোনো ধৰণৰ তথ্য নাই যে যুৱতীগৰাকী প্ৰকৃততে গ'ল কলৈ। ঋতিক, প্ৰৱণতা আছে তেওঁলোকৰ, কাৰণ পূৰ্বতে যোৱাৰ কথা ইতিমধ্যে পৰিয়ালৰ সদস্যই কৈছে। সেই প্ৰৱণতাৰ কথা বাৰে বাৰে মনলৈ আহিছিল আলফালৈ যোৱাৰ, কাৰণ তেওঁলোকে বিভিন্ন কিতাপ পঢ়িছিল বা পেপাৰত যদি আলফাৰ কিবা খবৰ ওলায় সেইখিনি পঢ়িছিল আৰু পৰিয়ালৰ লোকসকলে তেওঁলোকৰ আচাৰ ভংগী বা ভাৱভংগী বা ব্যক্তিত্বলৈ চাই সেইখিনি পূৰ্বৰ পৰাই অনুমান কৰি আছিল, সন্দেহ কৰি আছিল, চাল চলনত তেওঁলোকে সেইখিনি দেখিবলৈ পাইছিল। এতিয়া উজনি অসমলৈ গৈছে বুলি কোৱা হৈছে, উজনি অসম হয়তো অৰুণাচল সীমান্তলৈও যাব পাৰে যদি সঁচাকৈ আলফাত যোগদান কৰিবলৈ গৈ আছে। তেনেধৰণৰ বহুকেইটা প্ৰশ্ন আহিব পাৰে এতিয়া, বা আন ৰাষ্ট্ৰলৈও গুচি যাব পাৰে সীমান্তইদি, তেনেকুৱাও হ'ব পাৰে। ঋত্বিক, নিশ্চিতভাৱে প্ৰাঞ্জল, তেনেধৰণৰ এতিয়া সন্দেহ কৰা হৈছে যিহেতু পৰিয়ালৰ ফালৰ পৰা এইটো কোৱা হৈছে যে 2011 চনত তেওঁৰ যুৱতীগৰাকী পিতৃ ঢুকাইছিল আৰু পিতৃ ঢুকোৱাৰ পিছত 2012 চনত যুৱতীগৰাকী চিঠি লিখি ঘৰৰ পৰা গুচি গৈছিল আলফাত যাওঁ বুলি। আৰু তাৰ সেই যেতিয়া ঘূৰি আহিছিল তাৰ পিছৰ সময়ছোৱাতে আলফাৰ লগত জড়িত যিকোনো ধৰণৰ কিতাপ, সেই কিতাপসমূহ ঘৰত তেওঁ সংগ্ৰহ কৰিছিল, পঢ়িছিল। তাৰ সমান্তৰালভাৱে আলফাৰ ক্ষেত্ৰত যদি বাতৰি কিবা কাকতত প্ৰকাশ হৈছিল সেই পেপাৰ কাটিঙো লগত ৰাখিছিল বুলি পৰিয়াল লোকে উল্লেখ কৰিছে। আৰু তাৰ প্ৰতি লক্ষ্য ৰাখিয়ে পৰিয়ালৰ সন্দেহ হৈছে যে আলফালে যোৱাৰ কাৰণে বা আলফাত যোগদান কৰিবলৈ গৈছে বুলি। কিন্তু এতিয়াও প্ৰাঞ্জল কোৱাটো টান হ'ব প্ৰকৃততে আলফালে গৈছে নে নাই। কিন্তু যে আমি ক'ব পাৰোঁ যে যদি উজনি অসমলৈ গৈছে বুলি যিটো সঁচা হয় তেন্তে হয়তো ডিব্ৰুগড় গৈছে বুলি কৈছে, তাৰপৰা তিনিচুকীয়া হৈ তেওঁ অৰুণাচল সীমান্ত হৈ ম্যানমাৰলৈকে যাব পাৰে। ম্যানমাৰ যিহেতু আলফাৰ যি মূল হেডকোৱাৰ্টাৰ ম্যানমাৰত আছে, সেই ম্যানমাৰলৈও যাব পাৰে বুলি সন্দেহ কৰিব পাৰি। ঋত্বিক, নিশ্চয় এই সন্দৰ্ভত আৰক্ষীৰ কেনেধৰণৰ স্পষ্টীকৰণ হয় বা আৰক্ষীয়ে কি কি ইনপুট লাভ কৰে সেয়া হ'ব গুৰুত্বপূৰ্ণ। আজি বিয়লিৰ ভাগলৈকে বা নিশাৰ ভাগলৈকে হয়তো আৰক্ষীয়ে এই সন্দৰ্ভত কিবা বিশেষ তথ্য সদৰি কৰিবও পাৰে, তেনে সম্ভাৱনা আছে নেকি? যোগাযোগ বিচ্ছিন্ন হৈছে আমাৰ সতীৰ্থ সাংবাদিকগৰাকীৰ সৈতে। ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে সবাতোকৈ ডাঙৰ খবৰ গুৱাহাটীত দুগৰাকী যুৱতী সন্ধানহীন হৈছে। ঋত্বিক, মই এটা প্ৰশ্ন সুধিছিলোঁ আপোনাক, পুনৰ আপোনাৰ কাষলৈ গৈছোঁ এই তথ্যখিনি জানিবলৈ। আৰক্ষীৰ তৰফৰ পৰা কিবা ইনপুট লাভ কৰাৰ সম্ভাৱনা আছে নেকি? সাধাৰণতে আলফালৈ গ'লে বিশেষ ইণ্টেলিজেণ্টৰ জৰিয়তে বিশেষ তথ্য লাভ কৰে আৰক্ষীয়ে, তেনেধৰণৰ কিবা তথ্য আজি দিনটোৰ ভিতৰত লাভ কৰাৰ কিবা সম্ভাৱনা ঋত্বিক? সম্ভাৱনা আছে প্ৰাঞ্জল, কাৰণ আৰক্ষীয়ে ইতিমধ্যে কালি বিয়লি ভাগতে যেতিয়া বাতৰিটো প্ৰথম খবৰটো আমাৰ সাংবাদিকে লাভ কৰিছিল, লাভ কৰাৰ লগে লগে এই পৰিয়ালৰ ওচৰলৈ তেওঁলোকে গৈছিল, সেই ঘৰটো বিচাৰি উলিয়াইছিল। আৰু আমাৰ সাংবাদিকৰ লগতে লতাশিল আৰক্ষীৰ লোকো তালৈ ৰাওনা হৈছিল আৰু তেওঁলোকে যিখিনি তথ্য সংগ্ৰহ কৰিব লাগিছিল পৰিয়ালৰ পৰা সেই সংগ্ৰহ কৰিছিল। কিন্তু তাৰপিছত কিন্তু আৰক্ষীৰ ওপৰত নিশাৰ ভাগলৈকে কোনো ধৰণৰ তথ্য অহা নাছিল, প্ৰকৃততে আলফাত যোগদান কৰিছে নে নাই নে আন স্থানত ক'ৰবাত আছে। কিন্তু আজিৰ দিনটোত বা নিশাৰ ভাগটোত, গোটেই নিশাৰ ভাগটোত যিহেতু বিশেষ শাখাৰ ফালৰ পৰাও ইয়াত তদন্ত আৰম্ভ কৰিছে, বিশেষ শাখায়ো তেওঁলোকৰ যি চোৰাংচোৱা আছে বা তেওঁলোকৰ ইণ্টেলিজেঞ্চ যি আছে তেওঁলোকে সেই তথ্য উদ্ধাৰ কৰাৰ কাৰণে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে। হয়তো আজি দুপৰীয়াৰ ভাগলৈকে এটা প্ৰকৃত আমি লাভ কৰিবলৈ সক্ষম হ'ম যে প্ৰকৃততে আলফাত গৈছে নে নাই। আৰু যিহেতু কৈছে যে সৰস্বতী দাসৰ সৈতে যুৱতীগৰাকীৰ লগত আন চাৰিগৰাকীৰ কথাও উল্লেখ কৰিছে, কিন্তু আমি তথ্য পাইছিলোঁ দুগৰাকী যুৱতীৰ কথা। আৰু এই গোটেইখিনি হয়তো আমাৰ দুপৰীয়া ভাগলৈকে এইটো স্পষ্ট হ'ব। ধন্যবাদ জনাইছোঁ আপোনাক। কিন্তু আমি পুনৰ জনাইছোঁ দৰ্শকসকলক, গুৱাহাটীৰ দুগৰাকী যুৱতী সন্ধানহীন হৈছে আৰু তাৰ পাছতেই ৰহস্যৰ সৃষ্টি হৈছে, এয়া হ'ল গভীৰ ৰহস্য। নিখোজ দুয়োগৰাকী যুৱতীৰ ঘৰ খাৰখুলিত, যুৱতী দুগৰাকী আলফা স্বাধীনত যোগদানৰ সন্দেহ কৰা হৈছে। উজনিৰ এজন শীৰ্ষ আলফা নেতাৰ তত্বাৱধানতে এই যোগদানৰ সন্দেহ কৰা হৈছে।
এটা ব্যক্তিগত প্ৰতিষ্ঠানত কৰ্মৰত আছিল যুৱতী দুগৰাকী অৱশ্যে এই পৰ্যন্ত আৰক্ষীয়ে প্ৰকাশ কৰা নাই কোনো ধৰণৰ সবিশেষ তথ্য কৰ্ণাটক বিধানসভা